নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিব আপোনালোক সকলো ভালে আছে। মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাই আজিৰ ভিডিঅ'টো মই আৰম্ভ কৰিব লৈছোঁ আৰু আশা ৰাখিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয়কৈ ভাল পাব। তো আজি যাবলৈ আছোঁ অলপ বজাৰ কৰিবলগীয়া আছে, কাৰণ মানে আমাৰ ভাগিনজনীৰ শান্তি বিয়া হ'ল। চ' যিটো কাৰণে 5 দিনৰ ভিতৰতে বিয়াখন উঠাব লাগে, তাৰ কাৰণে আমাৰ মোমায়েকৰ ঘৰৰ পৰাতো কিবা এটা ভালকৈ দিবই লাগিব। চ' ভাবিছোঁ তাকে যাওঁ বজাৰলৈ বুলি ওলাইছোঁ। কেনেকৈ কি বজাৰ কৰোঁ গোটেইখিনি দেখাই থাকিম, চাই থাকিব আজি ভিডিঅ'টো। আৰু ইফালে ওলাইছে, ইফালে মোৰ শাহুমা ওলাইছে, শাহুমা বজাৰ কৰিব যাব আৰু ময়ো যাম। আৰু আশা ৰাখিছোঁ আপোনালোকে আজি ভিডিঅ'টো চাই নিশ্চয়কৈ ভাল পাব। তো এয়া আহি আছোঁ আমি টাউনলৈ বজাৰ কৰিবলৈ বুলি নগাঁও আহি আছোঁ। যিহেতু ট্ৰেইনখন অহাৰ সময় হৈ গ'ল, আমি যিহেতু অলপ ৰখিলোঁ, ভাবিলোঁ আপোনালোককো অকণমান ট্ৰেইনখন দেখাই দিওঁ আৰু কিবা এটা সোণৰ বস্তু দিওঁ বুলি ভাবি আমি সোণাৰী দোকানত সোমালোঁ। আৰু যিহেতু মোমায়েকৰ ফালৰ পৰা কিবা এটা সোণৰ বস্তু দিলে ভাল লাগে, তো সেইটো কাৰণে ভাবিলোঁ সোণাৰী দোকানত সোমাওঁ, কিবা বজাৰ কৰোঁ। তো কিবাকিবি বস্তু চাই আছোঁ আৰু আপোনালোকে চাই থকা। তো আমাৰ ইয়াতে বজাৰ কৰা হৈ গ'ল, ইয়াৰ পিছত আমি যাম কাপোৰ দোকানত। তো কাপোৰৰ দোকানতো আমি কাপোৰ বজাৰ কৰিম। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিম। এতিয়া আমি আহি পাই গ'লোঁ সেই কাপোৰৰ দোকান, আৰু কাপোৰৰ দোকানত ইমান ধুনীয়া ধুনীয়া কাপোৰ দেখালে, কোনযোৰ লওঁ কোনযোৰ নলওঁ নিচিনা লাগিল। তাৰ মাজতে দুযোৰ, গোটেইখিনিতো ল'ব নোৱাৰোঁ, তাৰ মাজতে দুযোৰ পচন্দ কৰি আমি কাপোৰ ল'লোঁ। বজাৰৰ পৰা আহিলোঁ, আহি পেলাই এতিয়া সন্ধিয়া হৈ গ'ল, ফ্ৰেছ হৈ ল'লোঁ। লৈ পেলাই এতিয়া ভাবিছোঁ অকণমান চাহ অকণ খাই লওঁ, আৰু চাহ খোৱাৰ পিছত মোৰ এয়া চাহ খাইছোঁ, মই আকৌ বাতিত চাহ খাওঁ দেই। কাপত চাহ খাবলৈ বেয়া পাওঁ, মানে বেয়া পাওঁ মানে কি, গৰম হৈ থাকে, মই বেছি গৰম চাহ খাব নোৱাৰোঁ, সেইটো কাৰণে বাতিতে চাহ খাওঁ, আপোনালোকে নাহাঁহিব। আৰু বিস্কুট লৈছোঁ, জাষ্ট বিস্কুট আৰু চাহ, টাউনতে কিবা মানে পৰঠা খালোঁ। তো এতিয়া আহি পেলাই খালি চাহ খাম, চাহ তাহ খাই আপোনালোকক দেখাম। মই কেইযোৰমান নতুনকৈ কাপোৰ লৈছিলোঁ, কাপোৰ কিছোঁ, প্ৰাইচটো কিমান লৈছে আৰু কি কাপোৰ লৈছোঁ সেইখিনি আপোনালোকক দেখাই দেখি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। চাহ তাহ খাই আজৰি হৈ আহিলোঁ, বজাৰ কৰিলোঁ, কইনাৰ কাৰণে কাপোৰ দুযোৰ কিনিলোঁ। মই আপোনালোকক ভিডিঅ'টোত দেখাইছোঁৱে কোন দুযোৰ কাপোৰ কিনিছোঁ, আৰু লগতে আঙুঠি এটা কিনিলোঁ। আঙুঠিটো মই আপোনালোকক দেখাই দিম কোনটো আঙুঠি কিনিছোঁ। আৰু এতিয়া মই আঙুঠিটো দেখুৱাৰ, যিটো আঙুঠি আনিছোঁ কইনাক দিবৰ কাৰণে মানে ভাগিনজনী, সেই আঙুঠিটো দেখুৱাৰ আগতে মই কেইযোৰমান নতুনকৈ কাপোৰ লৈছিলোঁ, সেই কাপোৰকেইযোৰ আপোনালোকক দেখাম বুলি ভাবিছোঁ। কাপোৰকেইযোৰ চাই কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি মোক জনাব, আৰু লগতে কাপোৰকেইযোৰ কোনযোৰত কিমান প্ৰাইচ লৈছে মই সেইটো আপোনালোকক জনাই দিম। তেনেহ'লে আহক কাপোৰকেইযোৰ ফাৰ্ষ্টতে চাই লওঁ। ফাৰ্ষ্ট কাপোৰযোৰ হ'ল এইযোৰ হ'ল, এইখিনি কাপোৰ মোৰ আনি থোৱা আছিলে, মানে থৈ চিলোৱা হ'ল কাপোৰ কিছু, নতুনকৈ লৈছোঁ, চিলোৱা হ'ল কাপোৰ কিছু। তো এইযোৰ হ'ল এযোৰ কাপোৰ, এইযোৰ হৈছে এমি, দেখিব কেনেকুৱা লাগিছে জনাব কমেণ্ট কৰি। এইযোৰ এইযোৰ মোৰ মিক্স পাটৰ কাপোৰ হয়, তাৰপাছত দেখাম আপোনালোকক। এই কাপোৰযোৰ মই একদম চিম্পুলত লৈছোঁ, মাজত বুটা কাম কৰা, কাৰণ বুটা ডিজাইনটো কোনো কাৰণত কেতিয়াও পুৰণা হৈ নাযায়, এইটো একদম মানে পিন্ধিব নোৱাৰা, এই ষ্টাইলটো উঠি যোৱা কথা নহয়। এইটো এই বুটাটো হৈছে আমাৰ একদম আগৰ ফুল হয় বুটাটো, সেইটো কাৰণে মই বুটা ডিজাইনটো ভাল পাওঁ। আৰু এইবিলাক কাপোৰ যিহেতু চব ছিজনতে পিন্ধিব পাৰি, সেইকাৰণে মই অলপ চিম্পুলত লৈছোঁ। এইযোৰ মিক্স পাট, এইযোৰ লৈছিলে আপোনাৰ এযোৰ মিক্স পাটটো, এইটো 1 নম্বৰ মিক্স পাটটো আছিলে, এইটো মোৰ লৈছিলে 2300 টকা। চ' আৰু এযোৰ দেখাই আছোঁ, ইয়াৰ মেখেলাখন হ'ল এইখন, এইখন হৈছে তাৰ মেখেলা, মেখেলাখন ইমানখিনি ওপৰলৈকে। মোৰ কেমেৰাটো কৰি থকা বা কেমেৰাটো ধৰি দিয়া মানুহ নাই দেই, মই নিজে নিজে কৰিব লাগে, সেইকাৰণে ভিডিঅ'টো কৰোঁতে অকণমান অসুবিধা হয়। এইটো মোৰ ব্লাউজটো, ব্লাউজত এনেকৈ হাতত
পটিটো আছে আৰু মই ব্লাউজটো এনেকুৱা ডিজাইনত চিলাইছোঁ আৰু পটিখন দিছোঁ এইটো ডিজাইনত এইযোৰ কাপোৰ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু মই আৰু এইযোৰ কাপোৰ দেখাইছোঁ আপোনালোক এইযোৰ হৈছে মোৰ এ চি কটনৰ কাপোৰ হয় আচলতে এইযোৰ এ চি কটনৰ কাপোৰ এই কাপোৰযোৰ মোৰ খুব ভাল লাগে কাপোৰযোৰ খুব ভাল লাগে এইযোৰ কাপোৰ চ' এইযোৰ হৈছে এ চি কটনৰ কাপোৰ এইটো হৈছে ষ্টাইলটো অকণ ভাল লাগিলে মোৰ এ চি কটনৰ কাপোৰ এইযোৰ এই কাপোৰযোৰৰ মেখেলাখন দেখাইছোঁ এইযোৰ কাপোৰ লৈছিলে 1000 টকা মই যেতিয়া লৈছোঁ 1000 নে 900 এনেকুৱাই লৈছিলে 1900 ভিতৰত আৰু তাৰ ব্লাউজ পিচটো মই চিলোৱা নাই যিহেতু আজিকালি বেলেগ ব্লাউজৰ লগতো কাপোৰ পিন্ধিব পৰা যায় সেইটো কাৰণে মই ব্লাউজ পিচটো চিলোৱা নাই আৰু তাৰ ব্লাউজ পিচটো হ'ল এইটো ইয়াৰ হাতত পটি আছে মই ব্লাউজ পিচটো চিলোৱা নাই যিহেতু বেলেগ ব্লাউজৰ লগতো পিন্ধিব পৰা যায় আৰু হৈছে এইখন মেখেলা মেখেলা ডিজাইনটো হ'ল এইখন কেনেকুৱা লাগিছে সেইটো মোক কমেণ্ট কৰি জনাব এই কাপোৰযোৰ কাপোৰযোৰ মোৰ বহুত ভাল লাগে আপোনালোকে এইযোৰ হৈছে মোৰ এযোৰ কাপোৰ সেই কাপোৰযোৰ গোটেই কাপোৰযোৰ ৰেড হয় আৰু ইয়াত বগা হোৱাইট বুটা কাম কৰিছে মই কৈছোঁ বুটা ডিজাইনটো কেতিয়াও পুৰণা নহয় বুটা ফুলটো আৰু বুটা ফুলটো মোৰ বহুত ভাল লাগে ত' মাজত এনেকৈ খিচখিচকৈ বুটা ফুল আছে ত' প্ৰতিটো হ'ল এইটো এইযোৰ অনলাইন লোৱা কাপোৰ আছিলে এই কাপোৰযোৰ অনলাইনত তেতিয়া মই লওঁতে লৈছিলে 1450 টকা লৈছিলে যেতিয়া মই অনলাইনত লৈছিলোঁ এযোৰ কাপোৰ 1450 টকা লৈছিলে এযোৰ কাপোৰৰ দাম এযোৰ কাপোৰ লোৱা হৈছে দুদিন তেনেকৈ পিন্ধা হোৱা নাই তথাপিও ভাবিলোঁ মই আপোনালোকক দেখাই দিওঁ ত' এযোৰ মই বগাকৈ এনেকৈ দহি পুতিছোঁ যিহেতু বগা ফুল আছে ইয়াত কাপোৰযোৰ গোটেইযোৰ ৰেড মাজত বগা বুটা কাম কৰা আছে আৰু লগতে মই বগা দহি পুতি লৈছোঁ কেনেকুৱা লাগিছে এখন হ'ল এইখন মেখেলাখনতো এনেকৈ বগা বুটা কাম কৰা আছে পাৰিটোৱে হৈছে এইটো ইয়াতে বগা বুটা কাম কৰা আছে এইখন মেখেলাখনো কমপ্লিট ৰেড হয় কিন্তু ৰেড কালাৰটো মোৰ বহুত বেছি ভাল লাগে ৰেড কালাৰটো মই বহুত বেছি ভাল পাওঁ আৰু ৰেডত যেতিয়া হোৱাইট বুটা কৰা হয় কাপোৰযোৰ খুব ধুনীয়া লাগে ত' সেই ভাল লাগে মই কাপোৰযোৰ ল'লোঁ দাম কিমান বেছি ভৰিলোঁ কি হ'ল নাজানো কিন্তু কাপোৰযোৰ খুব বেছি ভাল লাগে মই ল'লোঁ আপোনালোকৰ কাপোৰযোৰ কেনেকুৱা লাগিছে দেখি মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব আৰু প্ৰতিযোৰ কাপোৰে মই প্ৰাইচটো কৰি দিছোঁ প্ৰাইচটো যদি মই বেছিকৈ দাম ভৰিছোঁ সেই কথাটো আপোনালোকে জনাবচোন কাৰণ আপোনালোকৰো মানে আমাৰ মহিলাসকলেতো কাপোৰ লৈয়ে থকা হয় আপোনালোকৰ মাজৰেতো কোনোবাই হ'লেও এই কাপোৰযোৰ লৈছে ত' ইয়াৰ প্ৰাইচটো কিমান মানে মই বেছি বুলি কম কৰিছোঁ কি হয় আৰু আপোনালোকে জনাব আৰু দেখিবলৈ যদি ভাল লাগিছে বা বেয়া লাগিছে মোক কমেণ্ট কৰি জনাই দিব আৰু এইযোৰ হ'ল আৰু ইয়াৰ ব্লাউজটো হৈছে এইটো হোৱাইট ব্লাউজটো হোৱাইটত আহিছে ত' ব্লাউজৰ পিঠি ডিজাইনটো হ'ল এইটো আৰু ইয়াৰ ব্লাউজটো হাতত অৰেঞ্জ কালাৰ ফুল আছে গাত এনেকৈ বুটা আছে আৰু হাতত মই এনেকৈ ৰঙা টোপা লগাইছোঁ এইযোৰ আৰু মই ভিডিঅ'টো দেখিছে এইযোৰ মই পিন্ধিছোঁ এবাৰ পিন্ধিছোঁ এযোৰ কাপোৰ নতুনকৈ লোৱা হৈছে কাপোৰযোৰ মই মাত্ৰ এবাৰ পিন্ধিছোঁ কিন্তু তথাপিও ভাবিলোঁ পিন্ধা যিহেতু মোৰ আগৰ ভিডিঅ'টো মোৰ ভিডিঅ'ত সেইটো দেখিছেই চাগে দেখিছে যদিও মই ভাবিলোঁ এবাৰ মই আপোনালোকক এই কাপোৰযোৰ দেখাইছোঁ এযোৰ হৈছে মোৰ মিক্স পাটৰ কাপোৰ গোটেইযোৰতে কাম কৰা আছে গোটেইযোৰতে গুণাৰ কাম কৰা আছে এযোৰ মোৰ মিক্স পাটৰ কাপোৰ কাপোৰযোৰ মই বিৰাট ভাল পাওঁ এই কাপোৰযোৰ প্ৰাইচ হৈছে 1500 টকা 1500 টকা বেছি ভৰিলোঁ কম ভৰিলোঁ একো নাজানো কিন্তু 1500 টকা দি লৈছোঁ এই কাপোৰযোৰ আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাই দিব আৰু ইয়াৰ মেখেলাখন মই আপোনালোকক দেখাই আছোঁ ইয়াৰ মেখেলাখন হ'ল এইখন মেখেলাখনতো ওপৰলৈকে কাম কৰা আছে একদম পাটৰ কাপোৰ নিচিনা কাপোৰযোৰ এইখন হ'ল মেখেলা আৰু ইয়াৰ ব্লাউজটো ব্লাউজৰ হাতটোতো এনেকৈ কাম কৰা হৈ আছে ব্লাউজৰ হাতটোতো এইযোৰ 1500 টকা লৈছে কাপোৰযোৰ কেনেকুৱা লাগিছে জনাব এই কাপোৰযোৰ পিন্ধিলে কিন্তু একদম পাটৰ কাপোৰ নিচিনা লাগে আঁতৰৰ পৰা দেখিলে যেন মিক্স পাটৰ কাপোৰ ধৰিব পৰা নাযায় পাটৰ কাপোৰ নিচিনা লাগে আৰু কাপোৰযোৰ বিৰাট ভাল লাগে পিন্ধিবলৈ বহুত মানে ভাল লাগে এই কাপোৰযোৰ লৈছোঁ মই 1300 নে 1200 আছিলে এই কাপোৰযোৰ প্ৰাইচ এই কাপোৰযোৰ মই পিন্ধাই নাই এই কাপোৰযোৰ নতুনকৈ লৈ এনেকৈ দহি কাম কৰিছোঁ দহিযোৰ বটা হৈছে এনেকৈ এনেকৈ টোপা লগাইছোঁ ফুলটো এইযোৰ কাপোৰ এযোৰ বোৱা শালত বোৱা কাপোৰ হয় এযোৰ শালত বোৱা কাপোৰ আৰু এযোৰ মাজত এইযোৰটো এনেকৈ মাজত অলপ বুটা কাম কৰা আছে মই বুটা মোৰ বুটা ফুলৰ ডিজাইনটোৱে বেছি পাব কাপোৰত কাৰণ মই বিৰাট বেছি ভাল পাওঁ এযোৰ কাপোৰ এখন হৈ গ'ল চাদৰখন আৰু ইয়াৰ মেখেলাখন দেখাই আছোঁ মই ইয়াৰ মেখেলাখন হ'ল এইটো এইখিনি কাম কৰা আছে এইখিনি এইটো ৰাণী পিংক হয় ৰাণী পিংকত এইটো আৰু
লৈছো কাপোৰ আৰু ইয়া ব্লাউজটো হল নাপালে ইয়া ব্লাউজটো হল এটো কালৰৰ ব্লাউজ ৰানী পিংকৰ আৰু হাতত এনেকে হোৱাইট কাম কৰা আছে ৰানী পিংকৰ এটো ব্লাউজ হয় এইকিজো কাপোৰ মই আপোনাক আন এটা ভিডিঅ'ত কেতিয়াবা পিন্ধি যদি দেখাব পাৰোঁ দেখাম পিন্ধি আৰু আৰু এযোৰ কাপোৰ আছে মোৰ এযোৰ কাপোৰ ল'লোঁ সিদিনা এযোৰ কাপোৰ মই ঘৰতে ল'লোঁ ঘৰতে আছিলে আহিছিলে এজন কাপোৰ বেচিবৰ কাৰণে তো কাপোৰযোৰ খিচখিচকৈ বুটা থকা দেখি দেখি ভাল লাগি মই কাপোৰযোৰ ল'লোঁ চিলোৱাই হোৱা নাই কাপোৰযোৰ এযোৰ এযোৰ কাপোৰ এযোৰ এনেকৈ বগা মাজত এনেকৈ খিচখিচকৈ কাম কৰা হৈ আছে একদম ফুলটো খুব মিহি মিহি ফুল সেইটো কাৰণে মোৰ বিৰাট ভাল লাগিল আৰু কাপোৰযোৰ মাজতো এনেকৈ ডিজাইন কৰা আছে গোটেই কাপোৰযোৰ আৰু মেখেলাখনো ওপৰলৈকে ফুল আছে তো কাপোৰযোৰ দেখি মোৰ বিৰাট ভাল লাগে কাপোৰযোৰ ঘৰতে লৈ যদি 600ত লৈছোঁ 600তে ঘৰতে লৈছোঁ যদি বিৰাট ভাল লাগিলে আৰু কালাৰটো একদম বেছি ডিপ কালাৰ নহয় অলপ লাইটত হয় কেনেকুৱা লাগিছে কাপোৰযোৰ আপোনালোকে জনাই দিব আৰু কেতিয়াবা পাৰিলে মই পিন্ধি দেখাম আপোনালোকক এইযোৰ কাপোৰ মই আজিলৈকে পিন্ধা নাই এই কাপোৰযোৰ আগৰ ভিতৰত মই দেখাইছোঁ যদিও মই নাজানো এই কাপোৰযোৰ লোৱাৰ পিছত মই পিন্ধা নাই এযোৰ নতুনকৈ লোৱা কাপোৰ আৰু ইয়াৰ দহিটো বটিছোঁ এইটো এনেদৰে দুটা কালাৰ মিক্স দিছোঁ হোৱাইট আৰু গুণা কালাৰটো এনেকৈ মিক্স দিছোঁ দহিত এটা এটা দহিতে এযোৰ আৰু এইখিনি বুটা আছে মোৰ কৈছোঁ আগৰ ভিডিঅ'টো প্ৰতিটো কাপোৰতে মোক বুটাটো পাবই আপোনালোকে প্ৰায় কাপোৰবিলাকত এই কাপোৰযোৰ মোৰ বিৰাট বেছি ভাল লাগে আজিলৈকে পিন্ধা হোৱা নাই কাপোৰযোৰ এনেই থৈ দিওঁতে আছে কাপোৰযোৰ তো কাপোৰযোৰ কেনেকুৱা লাগিছে জনাব আৰু এই কাপোৰযোৰ দাম হৈছে 1000 মই 1000 দি লৈছোঁ এই কাপোৰযোৰ 1000 টকা দি ল'লোঁ এই কাপোৰযোৰ কাপোৰযোৰ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাই দিব মোৰ কোনযোৰ কাপোৰ আপোনালোকৰ বেছি ভাল লাগিছে আপোনালোকে কমেণ্ট কৰিবচোন কমেণ্ট কৰিলে কি হয় মই ভিডিঅ'বিলাক কেনেকুৱা বনাইছোঁ ভাল বনাইছোঁ বেয়া বনাইছোঁ সেই কথাটো মই গম পাওঁ আৰু যদি কিবা বেয়া হৈছে মই তাক ভাল কৰিবলৈ চেষ্টা কৰোঁ আৰু আপোনালোকে যিমান কমেণ্ট কৰিব বা যিমান ভিডিঅ'বিলাকত মই ভিউৱাৰ্ছ পাওঁ তেতিয়া মোৰ সিমানে ভিডিঅ' বনাবলৈ আগ্ৰহটো আৰু বাঢ়ি আহে আৰু যেন মই বহুত বেছি যিমান পাৰোঁ মই ভালকৈ ভিডিঅ' আপোনালোকৰ ভাল লগাকৈ ভিডিঅ' বনাবলৈ চেষ্টা কৰোঁ তথাপিও যিমান ভিউৱাৰ্ছবিলাক পালে বা কমেণ্ট কৰিলে আৰু বেছি মনটো ভাল লাগে যে মোৰ ভিডিঅ'বিলাক আপোনালোকে চাইছে আৰু মোৰ ভিডিঅ'বিলাক বনাবলৈ বহুত বেছি উৎসাহ পাওঁ আৰু মই ইয়াৰ অসমীয়া গহনাৰ আগত যিটো ভিডিঅ' দিছিলোঁ মোৰ ছাবস্ক্ৰাইবাৰটো ইমান হোৱা নাই আপোনালোকে ভিডিঅ'বিলাক চাই ছাবস্ক্ৰাইবেই নকৰে ছাবস্ক্ৰাইব কৰি দিব কিন্তু সেই ভিডিঅ'টোত মই বহুতখিনি ভিউৱাৰ্ছ পাইছোঁ আৰু সেইটো কাৰণে মোৰ বহুত মনটো বিৰাটেই বেছি ভাল লাগিছে আৰু আশা কৰিছোঁ মোৰ আহিবলগীয়া প্ৰত্যেকটো ভিডিঅ'ই যাতে আপোনালোকে তেনেকৈ আদৰি লয় মোৰ ভিডিঅ'বিলাক চাই আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে ভিডিঅ'বিলাক যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব তেতিয়া বহুত বেছি ভাল লাগিব তো আৰু ইয়াৰ মেখেলাখন মই আপোনালোকক দেখাই আছোঁ ইয়াৰ মেখেলাখন হ'ল এইখন মেখেলাখনতো ওপৰলৈকে কাম কৰা আছে এইখন মোৰ মেখেলা এইখন মোৰ মেখেলা মেখেলাখনো বহুত ওপৰলৈকে কাম কৰা আছে এইখন এখন মেখেলা আৰু ইয়াৰ ব্লাউজটো মই দেখাই আছোঁ ইয়াৰ ব্লাউজটোতো গোটেই গাটোতে কাম কৰা আছে আৰু হাতৰ পটিটো হ'ল এইটো আৰু গোটেই গাটোতে ব্লাউজটো কাম কৰা আছে অসমীয়া গহনাৰ ভিডিঅ'টোতে এই কাপোৰযোৰ মই পিন্ধিছিলোঁ এই কাপোৰযোৰ মই পিন্ধা দেখিছে আপোনালোকে তথাপিও মই আকৌ এবাৰ দেখাই দিছোঁ যিহেতু নতুনকৈ লৈছোঁ ন গোটেইখিনি কাপোৰে দেখিছোঁ মিক্স পাটৰ এযোৰ আগত পিন্ধিছোঁ এইযোৰ পিন্ধিছোঁ এবাৰ এবাৰ পিন্ধিছোঁ তথাপিও যিহেতু গোটেইখিনি কাপোৰ একেলগে লোৱা নিচিনা হৈছে সেইটো কাৰণে ভাবিলোঁ গোটেইখিনি একেলগে দেখাই দিওঁ তো এইযোৰ হ'ল মোৰ মিক্স পাটৰ কাপোৰযোৰ আৰু এইযোৰটো আপোনালোকে সেই বুটাই দেখিব বুটাটোৱে দেখিব দেখিছে ইয়াতো বুটাই আছে বুটাটোৱে দেখিব আপোনালোকে এইযোৰ মোৰ এইযোৰ আৰু বেছিকৈ মেলি দেখাই নিদিওঁ কাৰণ আপোনালোকে দেখিছে মোৰ ভিডিঅ'ত এই কাপোৰযোৰ এই কাপোৰযোৰ দাম আছিলে 2700 টকা 2700 আৰু এইখন হ'ল মেখেলা আৰু ব্লাউজৰ এইটো হাতত কাম কৰা আছে মিক্সটছৰ দুটা কোৱালিটি থাকে বুলি কয় এটা একদম খুব কোমল হয় সেইটো কোৱালিটি ইমান ঠিক নহয় আৰু যিটো অলপ মানে থৰঙা নিচিনা হ'ল অলপ ডাঠ হয় সেইটো এক নম্বৰ মিক্স মানে ভাল আৰু মিক্সটছৰ সেই বুলি কয় তো মই 2700 দি লৈছোঁ এযোৰ আপোনালোকে জনাবচোন এনেকুৱা কাপোৰবিলাকৰ প্ৰাইচ কিমান হয় তো এযোৰ হ'ল মোৰ লাষ্ট কাপোৰ মই গোটেইখিনি কাপোৰ আপোনালোকক দেখালোঁ আৰু মোৰ ভাগিনলৈ অনা আঙুঠিটো হ'ল এইটোত আনিছোঁ এইটো পেকেটত আৰু দেখাই আছোঁ আপোনালোকক আঙুঠিটো তো এইটো হ'ল আঙুঠি আঙুঠিটোৰ ডিজাইন কিন্তু মোৰ বিৰাট বেছি ভাল লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে সেইটো মোক জনাই দিব তো আঙুঠিটো প্ৰাইচ নকওঁ যিহেতু মই গিফ্ট কৰিম ন তো প্ৰাইচটো ক'লে বেয়া হ'ব
price to coin idiom, Kitu Angoti to Kinukala Sab like a book on Idi Boy to Holangoti, a black design to his post socket, Huribo, Parisanamo, Kobonwaru, a black is post socket, Huribo, design to second Huribo, Paris, set of you, Moe, a par Uhia, and a cry dim. It to Samoti Kiman Bessis post of a design Kobonwaru, it to Amoti to it to Amoti dim of Isram, it to Amoti. And a kitty ball like a ball. So, you can see as it a couple of a couple of video, Bazako Bogulu, Bazako to Boy Behave Video Corner, Bazako will go it and a get video for it, Hikile, Bazakora, no Hoy Falelora, exam, he said, Dozi Hetutar, exam Hobot, Alago to Lagibolaga, Utpatke Gusu, Egdom, Zibarisu, Bazakurisu, Utpatke Gusu. Babilu Zihetu, Bozakuria here, Lora, no poor head, yeah, Takahakunda Halori is civil labor. Babilu Ekini Homota Saka, kind of a moment, the king with a couple of gas, a lap of taking the Kadu. I wrote Tarbis of the item of video to Homoribo Labo, to Azi video to Aramunipa, he holds a swab of a lap of Buhud, Buhud to Innova, Arahakisu, more Agor, Murahomiagohana videos and Dorapan Laka Dorilus, then Aharakilism, a Hibulaga protective video of Laka Adorilobo, Aro video black Siam Lako Kionuvapoe, comment Korin Ablake Mukzonabo, Aro com video black soil, Logote, Ablake Musanel to subscribe for Ibo, Aroka Hotetoka Bell icon to sue up like all Korean Botita, Mahibulaga notification black up like a potomate visible. Then হলে আহা রাখিছো আগলে আপোনাকে মই এনেকে ভিডিও ব্লগ চাই যাব আৰু ভিডিও ব্লগ শেয়ার কৰিব তো আজি ভিডিওটো ইমানটা সামৰি